এখন গাঁৱত ইৰিমা বিয়া হৈ আহিছে। বিয়া হৈ অহা ঘৰখনৰ চাৰিওফালে প্ৰাকৃতিক সৌন্দৰ্যৰে সজীৱ কৰি ৰখা ধুনীয়া পৰিৱেশ। সেইখন পৰিৱেশত ৰিমাও খাপ খাই পৰিছিল। দেখাত যেনেকৈ ধুনীয়া, ৰিমাৰ ব্যৱহাৰ পাতিও বিয়া বুলি কোনেও ক'ব নোৱাৰে। তাঁতৰ হালতো এনেকুৱা পাৰ্গত যে গাঁৱৰ জীয়ৰী বোৱাৰীৰ মুখে মুখে ৰিমাৰ নাম শুনা পায়। ধনেশ্বৰ আৰু জুৰিৰ এটাই পুতেক, নাম তাৰ দয়া। সেয়ে সৰুৰে পৰাই অতি আদৰ যত্নৰে সি লালিত পালিত হৈছে। ধনেশ্বৰ পাঁচোজনী ছোৱালীৰ সংসাৰে দেখিছিল যদিও ল'ৰাৰ সংসাৰখন চোৱাৰ ভাগ্য নহ'ল তেওঁৰ। পাঁচজনীকৈ ছোৱালীৰ বিয়া দিয়াৰ পাছতেই মানুহটো সি পৰি পালেগৈ। প্ৰথম তিনিজনী ছোৱালী ডাঙৰ সতিনীৰ ভাগৰ আৰু বাকী সৰু দুজনী জুৰিৰ নিজৰ ভাগৰ আছিল। সৰু সতিনীৰ ল'ৰা ছোৱালী নাছিল। জুৰিৰে ডাঙৰ গৰাকী সতিনীয়ে মাথো এজনীকহে বিয়া দিবলৈ পালে। ডাঙৰজনী ছোৱালীক বিয়া দিয়াৰ পাছতে এই সংসাৰ ত্যাগ কৰিব লগা হয়। তাৰ পাছৰ কেইজনীৰ বিয়া জুৰিয়ে দিয়ে। জুৰি আৰু ধনেশ্বৰৰ ডাঙৰ গৰাকী ঘৈণীয়েক যদিও সম্বন্ধত সতিনী, দুয়োজনীৰ মাজত বৰ মিলাপ্ৰীতি আছিল। মাজুজনী সতিনীৰ কথাই বেলেগ আছিল। ডাঙৰ আৰু সৰু সতিনী জুৰিৰ মিলাপ্ৰীতিৰে ঘৰখন সদায় এক শান্তিৰ পৰিৱেশ বিৰাজ কৰিছিল। বায়েকহঁতৰ পিছে পিছে জুৰিৰ একমাত্ৰ ল'ৰা দুয়াও ডাঙৰ হৈ আহে। ঘৰখনৰ সকলো কাম জুৰিৰ শাহুৱেকে ভাগ কৰি দিছিল। সেয়ে কোনো অসুবিধা নোহোৱাকৈ ঘৰখন চলি গৈ আছিল। তাৰোপৰি সেইখন ঘৰত আছিল পাঁচোজনীকৈ ছোৱালী। সেয়ে কামৰ বাবে মানুহৰ নাটনি হোৱা নাছিল। কিন্তু জুৰিৰ শাহুৱেক, পাছত দুজনীকৈ সতিনীয়েক আৰু শেষত গিৰিয়েকৰ মৃত্যু হোৱাত ঘৰখন প্ৰায় উদং হোৱাদি হয়। গিৰিয়েকৰ মৃত্যু হোৱাৰ পাছত ঘৰখনত মানুহ বুলিবলৈ থাকিল মাথো জুৰি আৰু তেওঁৰ পেটমোচা সন্তান দয়া। সেয়েহে উদং ঘৰখন পূৰ কৰিবলৈ বুলি জুৰিয়ে দয়াৰ বাবে ছোৱালী বিচাৰিবলৈ লাগিল। কিন্তু সেই সময়ত দয়া এজনীৰ সৈতে নেৰানেপেৰা প্ৰেম কৰি আছিল। সেয়েহে এদিন দয়াই নিজেই আহি মাকক ক'লেহি ৰিমাৰ কথা। ৰিমা আৰু দয়া দুয়োটাই দুয়োটাক ভাল পাই আহিছিল। জুৰিয়ে কথাটো জনা মাত্ৰকে দুজনমান আত্মীয় লগত লৈ ছোৱালী খুজিবলৈ বুলি ৰিমাৰ ঘৰ গৈ পালেগৈ। অজস্ৰ সা সম্পত্তিৰে চহকী দৌৰা পাই ৰিমাৰ মাক দেউতাক বা পৰিয়ালৰ কোনেও না নকৰিলে। জুৰিয়েও চকুত লগা আৰু ৰিমাৰ মিঠা মিঠা কথা বতৰা শুনি আপ্লুত হৈছিল। দুয়ো পক্ষৰ মাজত দয়া আৰু ৰিমাৰ প্ৰেমৰ বিষয়ে আলোচনা হোৱাৰ পাছত সিহঁতৰ বিয়াখন ঠিক কৰিলে। ৰিমা বিয়া হৈ আহিয়ে নতুন ঘৰখনৰ সকলো কামৰ দায়িত্ব পালে। জুৰিয়ে বোৱাৰীকৰ গাত ভাল লক্ষণ দেখি এদিন ঘৰখনৰ মূল চাবি হাতত দি কয়, এয়া ল, এতিয়াৰ পৰা সকলো তোৰ। ৰিমায়েও শাহুৱেকৰ চৰণ স্পৰ্শ কৰি ঘৰখনৰ সমস্ত দায়িত্ব মূৰ পাতি ল'লে। সেইদিনাৰ পৰা ৰিমায়ে যেনেকৈ ইমান প্ৰকাণ্ড ঘৰখন মাথো এজনী মানুহে সুন্দৰকৈ ধৰিলে যে সকলোৱে তাইক লক্ষ্মী বোৱাৰী আইখা দি গ'ল। এনেকৈয়ে দুটাকৈ বসন্ত আহিল আৰু গ'ল। কিন্তু ৰিমাই কোনো নতুন খবৰ নিদিয়াত জুৰি চিন্তিত হৈ পৰিল। সেয়ে অকণো পলম নকৰি কিবা দায় দুখ থাকি যাব পাৰে বুলি খুন্দাবলৈ তেওঁ সেই জাগ্ৰত শিৱধান পালেগৈ, য'ত চাকি বন্তি দিয়ে পুত্ৰ সন্তান লভিছিল। তাত থকা বাবাজনে কিবাকিবি দিহা পৰামৰ্শ আগবঢ়ায় আৰু আহিবৰ সময়ত জুৰিয়ে তেওঁৰ চৰণত দীঘল দি পৰে। দয়া আৰু ৰিমাৰ হয়তো তেতিয়ালৈকে সন্তানৰ কথা অহাই নাছিল। মাকে আহি যেতিয়া সন্তান প্ৰাপ্তিৰ বাবে কৰিবলগীয়া সকলোবোৰ কৰ্ম দুয়োটাকে ভালকৈ বুজাই দিয়ে তেতিয়াহে সিহঁতৰ গা লৰিল। তাৰপিছতেই দুয়ে অতি ভক্তিৰে মাকে কোৱাৰ দৰে সকলোবোৰ কৰ্ম কৰি যায় এটা এটাকৈ। শিৱথানৰ বাবাজনৰ দেহাই সোনকালে ফল দেখুৱালে। ৰিমায়ে সুখবৰটো শাহুৱেকক দিলেগৈ। খবৰটো পাই বুঢ়ীৰ গা একেবাৰে সাতখন আঠখন হোৱাদি হ'ল। পাকঘৰৰ কামখিনিও শাহুৱেকে নিজেই কৰিবলৈ ল'লে, বোৱাৰীক বৰ বেছি কষ্ট নিদিওঁ বুলি। তাৰোপৰি মাকৰ পৰামৰ্শমতে দয়াই নিজৰ খোলখালিক আনিলে ঘৰুৱা কামখিনি কৰিবলৈ। এনেকৈয়ে ভনীয়েকৰ আজ পইচানত পাঁচ মাহত ভৰি দিলে ৰিমায়ে। এদিন বাহিৰৰ পৰা আহিয়ে দয়াই ৰিমাক ক'লে, ৰিমা, তোক এটা কথা ক'বলৈ আছে। ৰিমায়েও হাতমহীয়া গাটো যেনে তেনে লৰাই বহি ল'লে। কিনো ক'বলৈ আছে গিৰিয়েকৰ তাইক, তাকে শুনিবলৈ বুলি। তোৰ ভনীয়েক মীনা কওঁ বায়েকক সময়মতে খোৱা দিবলৈ, পিছে মীনাই মোক বেলেগ কথাহে কয়ে দেখোন। কি কয় মীনাই? ৰিমাৰ মুখত প্ৰশ্নবোধক কথা এটা স্পষ্টকৈ শুনা গ'ল এইবাৰ। দয়াই ক'লে, মীনা হেনো মোলৈ অহাৰ কথাই ভাবিছে। লগতে ক'লে তাই হেনো মোক নাপালে ক'ত যাব ঠিকনা নাই। দয়াৰ মুখত এনে কথা শুনি ৰিমাৰ মুখৰ মাত ধৰিল। ৰিমাৰ বুজিবলৈ বাকী নাই যে দয়া আৰু মীনাৰ মাজত কি ঘটনা ঘটি আছে। দয়াৰ মুখেৰে ওলোৱা এই কথা তেওঁ চিধাই ভনীয়েকক মাতি সুধিলে।
তোর লাজ নালাগিল নে ভিনীয়েকৰ লগত লেটি পিটি কৰিবলৈ। ময়ো তিনিমহীয়া গাটো লৈ আছো বাই। মীনাৰ এই স্পষ্ট উত্তৰ শুনি তাই আচৰিত হ'ল। এইবাৰ এইজনে সেই মীনানে যিজনীক নিজে নাখাই খুৱাইছিল, আৰু এইজনেই সেই দয়ানে যি তাইক এদিন নেদেখিলেই থাকিব নোৱাৰিছিল। কিন্তু উপায় নাই, প্ৰেমত পৰি গ'ল, ঘটনাটো ঘটিল। আপোন ভনী হ'লেও এতিয়া সতিনী হ'ব। কথাতে কয় বাপেক চাই পুতেক, মাক চাই জীয়েক। দয়াৰ বাপেকে তিনিজনী অনা, আৰু মীনা ৰীমাৰ মাকেও ভেনীয়েকলৈ অহা। ৰীমাৰ দেউতাকেও তিনিজনী অনা। গতিকে ৰীমাৰ অন্তৰত বহুত আঘাত পাইছিল যদিও মাক দেউতাকে আৰু শাহুৱেকে মীনা আৰু দয়াৰ নতুন জীৱনক আদৰণি জনাইছিল। একেবাৰে সৰুকৈ নিয়ম এটা কৰি ৰীমাৰ আপোন ভনী মীনা দয়ালৈ বুলি অনা হ'ল। ৰীমাৰ কোঠাৰ কাষৰ কোঠাটো নোৱা ছোৱালীক দিয়া হ'ল। দয়া এতিয়াৰ পৰা এই দুয়োটা কোঠাৰ নৈশ বাসিন্দা হ'ব। আজি দয়া আৰু মীনাৰ ফুল শয্যাৰ নিশা। সময়ত দয়া গৈ মীনাৰ কোঠাত সোমালগৈ। কাষৰ কোঠাটোত ৰীমা সাতমহীয়া সন্তান পেটত লৈ অকলে অকলে পৰি থাকিল। নিশা গভীৰৰ পৰা গভীৰ হৈ আহিল, কিন্তু ৰীমাৰ চকুলৈ টোপনি অহাৰ কোনো লক্ষণেই দেখা নিদিলে। মীনাৰ মনৰ কষ্টৰ কথা কিয় কোনেও অকণো নাভাবিলে। এগৰাকী নাৰী হিচাপে তাইৰ এই মনকষ্ট মাকে বুজিব লাগিছিল, কিন্তু নুবুজিলে। শাহুৱেকে বুজিব লাগিছিল, তেওঁ নুবুজিলে। আৰু দয়া, এই মানুহজনকনো আৰু কি ক'ব তাই? তাইহে গৰ্ভৱতী হৈছে, তেওঁতো হোৱা নাই। তেনেস্থলত তেওঁ কিয় সকলো ত্যাগ কৰিব ৰীমাক লগ দিবলৈ বুলিয়েই? সদায় লগত থকাবোৰেও এনেই আমোৱাই। ৰীমাৰ দুচকুৰে পুনৰ চকুলো বৈ আহিল। একেটা ঘৰৰ কাষৰ ৰুমতে এজনী গৰ্ভৱতীয়ে উৰে নিশাটো কান্দি কান্দিয়েই কটালে। অথচ সেই কোঠাটোৰ বেৰখনৰ সিপাৰে এহাল পুৰুষ নাৰী লিপ্ত হ'ল কামনা পূৰণত। অথচ সেইসকল কিন্তু ৰীমাৰ বাবে কোনো পৰৰ লোক নাছিল। এজন যদি তাইৰ স্বামী আছিল, আনগৰাকী আকৌ তাইৰে নিজৰ ভগ্নী। কোঠাটোৰ বেৰখনৰ সিপাৰৰ পৰা অহা কিছুমান শব্দ আৰু সিহঁতৰ ফুচফুচাই পোৱা মাতত ৰীমাৰ চকুৰে বেছিকৈ পানী ওলাইছিল। তাৰ পাছৰে দিনবোৰত দয়াই যেন পাহৰিয়েই পেলালে ৰীমা নামৰ হত্যাটো। মাথো নৱবিবাহিতৰ নিচাত মজগুল হৈ কেৱল ন ঘৈণীয়েক মীনাতে আবদ্ধ হৈ পৰিল মন মগুজুৰে। প্ৰত্যেক নিশা কটাই মীনাৰ লগতে তেওঁ। এটা ৰাতিও যদি ৰীমাৰ কাষত থাকি কটালেহেঁতেন হয়তো বহুত ভাল লাগিলহেঁতেন, কিন্তু সেই ভাগ্যও ৰীমাৰ বাবে নাইকিয়া হৈ গ'ল। এনেদৰেই দিনবোৰ আগুৱাই গ'ল। যেতিয়া মীনাৰ পেটত থকা সন্তানটি 5 মাহ হৈছিল, তেতিয়া আকৌ দয়াই আন এজনী আনিবলৈ পাগল হৈ আছিল। মীনাক কান্দি থকা দেখি ৰীমাই ক'লে, তই আকৌ কিয় কান্দিছে? তোক মোৰ মানুহজনে আনোতে মোক কন্দা দেখিছিলি, এতিয়া তেওঁক তয়ো আমোৱালি। সেয়ে আকৌ বিয়াৰ বাবে মন মেলিছে। পুৰুষ মানুহ মন গ'লেই 10 জনী আনিব পাৰে, তাতেই তই এতিয়া গৰ্ভৱতী তিৰোতা। মোৰ কেঁচুৱাৰ মোটা কাপোৰ সলাওঁতেই ৰাতিটো যায়, গতিকে তেওঁ আন কাৰোবাক আনিব বিচাৰিছে, আনিবলৈ দে। বায়েকৰ কথাত মীনা চুপ হৈ ৰ'ল। ৰীমাই মীনালৈ চাই পুনৰ ক'লে, চা ভনী, এতিয়া কান্দি কাটি লাভ নাই। তই জানো ভাবিছিলি ভেনীয়েক লৈ আহোঁতে তোৰ আগমনে মোৰ মনৰ অৱস্থা কি হৈছিল? গতিকে দুখ পুৰুষৰ নহয়, দুখ আমাৰ গাত। আমিহে এজনীৰ দুখ সেইজনী বুজি নাপাওঁ। আজি দয়া তৃতীয়বাৰৰ বাবে দৰা হৈ ওলাই গৈছে, মুখত এসোপা হাঁহিৰ টোপোলা লৈ। উভতি আহোঁতে লগত আৰু এজনী নতুন ঘৈণীয়েকক লগত লৈ আহিব তেওঁ। আৰু আগৰ কেইবাৰ দৰে মাকে পুনৰ আদৰি আনিব ন বোৱাৰী। আৰু ইচ্ছা থাকক বা নাথাকক, ৰীমা আৰু মীনাই আদৰি ল'বই লাগিব সেই নতুন সতিনীগৰাকী। ৰীমাৰ কিছুৱাটিৰ বয়স তেতিয়া 1.5 বছৰ হৈছে। ৰীমাৰ পেটত আকৌ নতুন মানুহ অহাৰ জাননী দিছে। ঠিক দুখ মোকালিতে দৰা ঘূৰি অহাৰ শব্দ শুনিলে ৰীমায়ে ল'ৰাকণক মাহীয়েকৰ ওচৰতে হোৱাই তাই ওলাই গ'ল। শাহুৱেকে দুজনীমান আয়তীক লগত লৈ ন কইনাক আদৰি আনিলে মীনাৰ কোঠাৰ কাষতে। সজা নতুন কোঠাটো সৰু বোৱাৰীক দিলে শাহুৱেক। যিদিনাখন আঠ মঙলা খাবলৈ বুলি মাকৰ ঘৰলৈ গ'ল, সেইদিনাই দয়াৰ সৰু ঘৈণীয়েক আগৰ ভালপোৱাৰ লগত পলাই গ'ল। দয়াৰ অন্তৰত জুই লাগিল তেতিয়াৰ পৰা, গোটেইখন হুলস্থুল লগাই ফুৰিছেহি। মাকৰ কথাত অলপো নুবুজাত ৰীমায়ে অৱশেষত মুখ খুলিলে গিৰিয়েকৰ আগত। চাওক, আপুনি আইৰ কথা মানি লওক, যোৱাজনীতো গ'লেই, এতিয়া তাইৰে নাম লৈ হুলস্থুল কৰি থাকিলেতো তাই ঘূৰি নাহে। পত্নীৰ কথা দয়াই দুখ মনে ক'লে, তই কি বুজিবি মোৰ মনৰ যন্ত্ৰণাক? ৰীমাৰ অন্তৰত সুপ্ত অৱস্থাত থকা ক্ষেৱৰ বিস্ফোৰণ ঘটিল লগালগ। মই বুজি নাপাম আপোনাৰ সেই যন্ত্ৰণাক, বুজিমনো কিয়? আপুনি পাইছিল নে বুজি? ৰীমাৰ মুখত এনে কথা শুনি দয়া আচৰিত হ'ল। এইবাৰ তই কি কৈছ এইবোৰ? স্বামীৰ কথাত ৰীমা খঙত ফপাই উঠিল। অঁ, মই ঠিকেই কৈছোঁ। যিদিনা আপুনি দ্বিতীয় বিবাহৰ সিদ্ধান্ত লৈছিল,
সেই সময়ত মোৰ অন্তৰত জ্বলি উঠা জুইকুৰাক আপুনি দেখিছিলনে? য'ত আপুনি মোক বুজি নাপালে, তেনে স্থলত মই বুজাৰ প্ৰশ্নই নাহে। সদায় জুখি মাখি কথা কোৱা ৰীমাৰ মুখত এনেবোৰ কথা শুনি দয়াৰ লগতে শাহুৱেকো তলমুৱা হ'ল। দয়াৰ চকু পানী ওলাই আহিল আৰু খবৰ নোলোৱাকৈ থকা পত্নীৰূপী বায়েক ভনীয়েকক আঁকোৱালি ল'লে। দুয়োজনী পত্নীক সাবটি লৈ কান্দি কান্দি ক'লে, তোমালোকৰ অন্তৰত বহুত কষ্ট দিলোঁ, তাৰ বাবে মোক ক্ষমা কৰি দিয়া। দুয়োগৰাকী পত্নীয়ে দয়াক সান্তনা দিলে। এফালে মীনায়ে বায়েকৰ ওচৰত বৰ অপৰাধবোধ কৰে। যিমান যাতনা তাই বায়েকক অজানিতে দিছিল, সিমান আজি তাই ভাবি ভাবি পাৰ পোৱা নাই। বন্ধুসকল, এইটো আছিল আমাৰ আজিৰ কাহিনী। ভাল পালে ভিডিঅ'টো লাইক এটা কৰি আপোনজনলৈ শ্বেয়াৰ কৰিব। এনেকুৱা ভিডিঅ' পাবলৈ হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ঘণ্টিটো বজাই অলটোত ক্লিক কৰিবলৈ পাহৰি নাযাব। তেনেহ'লে আজিলৈ আহোঁ আন এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। ধন্যবাদ।